সময়তে বাক্সার বৃদ্ধ দম্পতির করুণ কাহিনী। ঘরখনৰ একমাত্ৰ মুৰব্বী আখিৰ উৰ্ধৰ এগৰাকী বৃদ্ধৰ নাম হৈছে বংশী দৰবস্য। ঠেলা চলাই পৰিয়াল পোহপাল দি আহিছিল বৃদ্ধগৰাকীয়ে। ঠেলা চলাই যি উপাৰ্জন কৰিছিল সেই টকাৰে একমাত্ৰ পুত্ৰৰ খৰচ বহন কৰিছিল। কিন্তু এতিয়া বৃদ্ধ বয়সত খবৰ লবলৈ আখৰি নাই পুত্ৰৰ। বৃদ্ধ পিতৃ মাতৃক এই ভগা জুপুৰিতে অকলশৰে এৰি দিছে পুত্ৰই। লকডাউনৰ ফলত এতিয়া ঠেলা চলাব পৰা নাই বৃদ্ধগৰাকীয়ে। কামলৈ ওলাই যোৱাৰ পিছত যিকেইটা ধন ৰাখি হৈছিল সেই ধনেৰে একোখনকৈ দৈনিক বাতৰি কাকত কিনি আনে বৃদ্ধগৰাকীয়ে। আৰু বাৰান্দাৰ এই চুকটোতেই বাতৰি কাকতৰ এটা এটা পৃষ্ঠা পঢ়ি যায় বৃদ্ধগৰাকীয়ে। লকডাউনৰ সময়ত কোনোবাই দিলে খাবলৈ পায়, নহ'লে লঘোণেই থাকে বৃদ্ধ দম্পতীয়ে। সন্তান থাকিও নিসন্তানৰ দৰে এই ভগা জুপুৰিতে বাস কৰি আহিছে, কিয়নো একমাত্ৰ পুত্ৰই যে এতিয়া চোৱা চিতা নকৰে বৃদ্ধ পিতৃ মাতৃক। চৰকাৰৰ ফালৰ পৰাও আৱাস গৃহ লাভ কৰা নাই বৃদ্ধ দম্পতীয়ে। চলে আহিছিল গুৱাহাটী, ল'ৰা আছে, তেজপুৰতে আছে, তেওঁ নাহে নেকি? নাহে, আহে মাজে মাজে। আকৌ খৰচ এই এনেকৈ ধৰকচোন আৰু, কিবাকৈ পেঞ্চনো পাইছোঁ, কিবাকৈ নাই, কিবা আপুনি ঘৰ পোৱা নাই? ঘৰ পোৱা নাই, এনেকুৱা অৱস্থাত আছে, পানী পৰে, পেপাৰ পঢ়ে। অঁ নাই, সেনেই নহয়, মই বজাৰত গেলি চাৰ্ভে কৰি গৈছিল, ঘৰত চব লিখি পঢ়ি ফটো তুলি নিছিল, এনেকৈ লিখি লৈ যাই থাকে, কিন্তু পোৱা নাই, সেনেকৈ খাই আছোঁ। চৰকাৰৰ পৰা গেছটো পাইছোঁ, কাৰ্ডো পাইছে, ঘৰটো ঘৰ পোৱা নাই। ল'ৰা এটাই আছে, সিও কাৰণে কি নুশুনি, তেজপুৰত আছে, 30-40 নাহে, খবৰ নলয়, নাহে, কিন্তু আৰু দেউ কেতিয়াবা নেদেউ কৰবা নৰে কিবা নৰে। এতিয়া মায়ে মামা মামা বুলি মাতোঁ এখেতক। গুৱাহাটী ৰিক্সা ঠেলা চলি আছিল, ঠেলা চলি থাকাতে এতিয়াতো আৰু কোনো নামাতেই বুঢ়া হৈছে। এতিয়া সেই তেওঁ এই ক'ৰবাতো পেঞ্চনখিনি কিবা নাংমান পায়, সিদিনাখন পাইছে কণ্ট্ৰলৰ কাৰ্ডখন, এতিয়া চাউলকেইটা আনি পেলাই ইটা পাইছে, বেছিদিন হোৱা নাই, কণ্ট্ৰলৰ কাৰ্ড ইটা পাইছে, নাই নাই পোৱা নাই। মুঠতে কেনেকৈ খাইছে কাৰো তাৰমানে গাঁওখনকো কোনোবাই যদি দয়া লাগে কিবা দিলে দিলাক দিলে নাই। ঘৰটো ঘৰটোতো সেনেকৈ দেখিছে, সেই নাংমানে হাঁহ বান্ধা ঘৰৰ দৰে থাকে। এতিয়াও সেমেকা দুচকুৰে জীৱন যুদ্ধত আগুৱাই গৈছে বৃদ্ধ দম্পতীয়ে। জীৱনৰ বিয়লি বেলাতো এই ভগা জুপুৰিতেই দিন কটাইছে বৃদ্ধ দম্পতীয়ে। ব্যুৰো ৰিপৰ্ট, টাইম 8।